হেল্ল' গাইজ, আপোনালোকক অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আমি এতিয়া পিঠা বনাইছোঁ, মানে মই নহয়, মোৰ মায়ে পিঠা বনাইছে। মানে কি হ'ল, বিহুৰ পিঠা শেষ, তাৰ খাবৰ মন গৈছে আৰু। এতিয়া খাবৰ মন গ'ল বোলে মাৰো, বনাই আছে আৰু। আলহী বনাওঁ, আলহী আহিব পৰহি, ভাগিন আহিব, মানে আমাৰ আলহী আহিছে পৰহি, ভাগিন চাগিন সব আহিছে। এতিয়া এনেকে পিঠা বনাই আছে, এখন দেখাই দেচোন পিঠা বনোৱাটো। এইটো সিষ্টেমত, এইটো কিহৰ পিঠা মা? এইটো নাৰিকলৰ গাবাত দিয়া পিঠা, নাৰিকলৰ গাবাত দিয়া পিঠা বনাই আছে। এখন খাই দিওঁ নেকি? নাহক, পিছত খাম দেই, পিছত টেষ্ট কৰিম। এতিয়া এই আপোনালোকে কি পিঠা বাৰু খালে ন? বিহুৰ বিহুটো গ'লে, এতিয়ালৈ মাঘৰ মাহটোৱে বিহু আৰু, হয় নহয়? ঠিক আছে বাৰু, হ'ব, বাই বাই। অলপ দেখালোঁ আপোনালোকক।